Hello, everyone. Welcome to our new podcast series, Late Night with Anshuman and Madhusmita. This series is going to be about APSC, UPSC preparation and all competitive exams preparation. And in this series, we are going to talk about study tips, techniques, miscellaneous questions asked by our students or our viewers. Aru Kiki Patim. We are going to talk about all the serious things about competitive exams preparation in a very light-hearted way. সব কথাই আমি পাতিম চিভিল চাৰ্ভিচ প্ৰিপেৰেশ্যনৰ পৰা লৈ যিমান গভৰ্ণমেণ্ট এক্সাম হ'ব পাৰে কিন্তু এইটো লেট নাইট শ্ব' হ'ব আমি ইয়াত চিৰিয়াছ কথাই পাতিম কিন্তু ইন নট চ' চিৰিয়াছ ৱে দিনটো যাতে এজন এছপাইৰেণ্টে দিনটো পঢ়াৰ পিছত কষ্ট কৰাৰ পিছত দে কেন হেভ চাম কাইণ্ড অফ এন এস্কেপ and entertainment while still being relevant and still being in the zone of studies, right? এনেকুৱা ধৰণৰ চাউণ্ডবিলাকো আপুনি শুনি থাকিব চ' এইটো কাইণ্ড অফ এডুটেইনমেণ্ট টাইপৰ হ'ব এডুকেশ্যন প্লাছ এণ্টাৰটেইনমেণ্ট চ' আজি আমাৰ টপিক অফ ডিছকাশ্যনটো কি হয় আজি মই ভাবিছোঁ আমি CSATৰ কথা পাতোঁ কিয়নো ৰিচেণ্টলি বহুত কেইজনে মানে কৈ আছে যে CSATটো তেওঁলোকে টাফ পাই আছে CSATটো ক্ৰেক কৰিব পৰা নাই কেনেকৈ কি কৰিব আৰু মেথছ বুলি ক'লে মানুহে বহুত ভয় খায় সেই স্কুলৰ টাইমতে মেথছ কৰে তাৰপিছত বহুত বছৰ কোনো টাচত নাথাকে আৰু সেইটো কাৰণে তেওঁলোকৰ CSATটো থাকি যায় আৰু GSত ভাল মাৰ্কছ পোৱাৰ পিছতো তেওঁলোকে CSATৰ কাৰণে ৰৈ যায় আনফৰ্চুনেটলি চ' আমি ভাবিছোঁ আজি CSATটো এটা বহুত ইম্পৰ্টেণ্ট টপিক হৈ আছে এড্ৰেছ কৰিবৰ কাৰণে চ' let's talk about that. পানীৰ তলৰ কাঁইট হয় CSAT পানীৰ তলৰ কাঁইট মানে GS 1ৰ কাৰণে মানুহ বেছি প্ৰিপেয়াৰ কৰি থাকে CSATটো কিনো কোৱালিফাইং হে CSATটো চ' এই পানীৰ তলৰ কাঁইটটোৱে মোক খুটি পাইছে 2012ত মই যেতিয়া খুব ভাল প্ৰিপেৰেশ্যনেৰে মই 2010ত ফাৰ্ষ্ট UPSC এটেম্প দিছিলোঁ তাৰপিছত UPSC পেটাৰ্ণটো চেঞ্জ কৰি দিলে চেঞ্জ কৰি দিয়াৰ পিছত 2011টো সেইকাৰণে মই ভয় এটা নিদিলোঁ 2012 দিছিলোঁ ভাল প্ৰিপেৰেশ্যন মানে কিন্তু CSATটো মই ভাবিছিলোঁ এই CSATনো কি আৰু মেথছ কেইটামান সুধিব ইংলিছ কেইটামান সুধিব আৰু অভাৰ কনফিডেঞ্চ কাৰণ কি মই মেথছত মেট্ৰিকত 96 পাইছোঁ এডভান্সত 96 পাইছোঁ মোৰতো GS 1তে প্ৰব্লেম আছে CSATটো প্ৰব্লেম নাই ইংলিছ সুধিব ইংলিছ মিডিয়ামতে পঢ়িছোঁ চ' সেই বুলি কৈ প্ৰথম গৈছোঁ কৰিবলৈ একো টেষ্ট পেপাৰ কৰা নাই এক্সামত গৈ পিনে পেপাৰ কৰিছোঁগৈ চ' সেইটো ডাঙৰ ব্লাণ্ডাৰ হৈ তো মোক ঠেকা চাইছোঁ দাঁতকেইটা ভাঙিলে তাৰপিছত অ'কে চ' সেইকাৰণে আকৌ এবছৰ ৰ'বলগীয়া হ'ল আকৌ এবছৰ ৰ'লোঁ GSত মোৰ বৰ বেছি মাৰ্কছ GSত মোৰ এৰাউণ্ড 91 কিমান আহিছিলে আৰু নেক্সট বাৰো সিমানেই আহিলে কিন্তু CSATত মই ফেইল কৰা নাছিলোঁ কিন্তু সেই সময়ত CSATটো আছিলে স্ক'ৰিং 2012ত স্ক'ৰিং কৰিব লাগে চ' মোৰ স্ক'ৰ আছিলে 85 একেবাৰে প্ৰিপেৰেশ্যন নকৰি যোৱাৰ কাৰণে কিন্তু মোৰ মই এনেকুৱা লাগিছিলে যেন মই খুব ভাল কৰিলোঁ এক্সামটো মই এনেকুৱা লগা নাছিলে যে মই এক্সামটো বেয়া কৰিছিলোঁ বুলি মই এৰিছিলোঁ ভাবিছিলোঁ চবেই এৰিব কি জানি আৰু মই যিমান টাইম লাগে সিমান টাইম লগাই কৰিছোঁ 85 পোৱাৰ পিছত এইটো বহুত কম হৈ গ'ল কাৰণ কি তেতিয়া মানুহে CSATত 200ৰ ভিতৰত 190 পাইছিলে GSত বহুত কম মাৰ্ক পায়ো মানুহে চিলেক্ট হৈ গৈছিলে চ' সেইবাৰ সেইটো যদি ফাষ্ট ফৰৱাৰ্ড টু 2025 আজিৰ ডেটত যদি তুমি CSAT পেপাৰখন এটেম্প্ট কৰা তেতিয়াহ'লে কিমান পাবা এতিয়া আকৌ যদি এটেম্প্ট কৰোঁ আজি যদি এটেম্প্ট কৰা কিমান পাবা সেইখন পেপাৰ নে নতুন এনি পেপাৰ মানে এভাৰেজ তোমাৰ কিমান আহে এতিয়া ইন ৰিচেণ্ট ইয়াৰ্ছ এতিয়া মোৰ এভাৰেজ সিমানে আহিব 80-90 মানে আহিব কাৰণ কি মই কিছুমান টেকনিক্স গম পালোঁ কৰোঁতে এতিয়া মই জানো বেছিকৈ পিটিকি থাকিব নালাগে এটা বস্তুত মানুহ আৱেগিক হৈ পিনে বহুত পিটিকি থাকে পিটিকি থাকিলে সেইটোত বহুত টাইম গুচি যায় এইটো দিছ ইজ দ্য ক্লাছিকেল মিষ্টেক ডেট পিপল ডু কি হৈ যায় নহয় যদি বিশেষকৈ পঢ়ি গ'লেহে বেছি এইটো ইছ্যু হয় কাৰণ কি তেওঁলোকে ভাবে যে এইটোতো মই পঢ়ি আছিলোঁ এইটো মই এৰিবই নোৱাৰোঁ এইটোতে যদি মই এৰি দিওঁ মই পঢ়ি নহাখিনি কি হ'ব চ' সেইটোত খুব লাগি থাকে
মেথছবিলাকত কেলকুলেশ্যনবিলাকত বহুত লাগি থাকে আৰু কিমান টাইম সেইটোত পাৰ হৈ গুচি যায় ক'ব নোৱাৰে তাৰপিছত ইজি কুৱেশ্যনে থাকি যায় তেওঁলোকৰ সেইটো হয় মেইন ক্লিয়াৰ নকৰা ৰিজনেই এইটো হয় য়েছ CSAT য়েছ ফচি যায় তেওঁলোকে যিটো প্ৰেক্টিচ কৰে সেইটোৱে যদি অকণমান টান প্ৰশ্ন এটা আহি যায় এনেকুৱা লাগে যে এইটো হৈ যাব ফচি গৈ থাকে 3 মিনিট গ'ল ভাবে যে 3 মিনিট গ'ল আৰু অকণমান দি দিওঁ সময় তাতে ফচি যায় তাতে দেখিব 20 মিনিট যদি গুচি গ'ল তেতিয়াহ'লে আৰু এতিয়া কৰিব কি লাগে হোৱাট ইজ ইয়'ৰ এডভাইচ কোনোবা যেনিবা নিউ একদম এছপাইৰেণ্ট ফ্ৰেছ একো নাজানে তেওঁলোকে কেনেকৈ প্ৰিপেৰেশ্যনটো ষ্টাৰ্ট কৰিব মানে কেনেকৈ প্ৰেক্টিচ কৰিব CSATৰ কাৰণে এখন শকত কিতাপ আছে RS আগৰৱাল বুলি সেইখন পঢ়িব নালাগে অ'কে এনে লাল বাটন হে नहीं दबाना था মানে অ'কে গাইজ নোট ডেট সো যিয়ে সেই লাল বাটনটো দবাই দিয়ে যিটো नहीं दबाना था সেইখন পঢ়িলে কেতিয়াও শেষে নহ'ব চবতকে নাম্বাৰ 1 এডভাইচটো হৈছে যে ইমান কেইদিন UPSCৰ CSAT পেপাৰ্ছ আছে প্লাছ বিহাৰ PCS অসমৰ 2খন CSAT পেপাৰ আছে য়েছ বিহাৰ MP CSAT পেপাৰৰ কোনো অভাৱ নাই গভৰ্ণমেণ্ট CSAT পেপাৰ এতিয়া কোচিং ইনষ্টিটিউটছবিলাকৰ CSAT পেপাৰ আছে কিন্তু সিহঁতৰ কোৱালিটিটো সিহঁতৰ ষ্টেণ্ডাৰ্ডটো আমি নাজানো কিমান ষ্টেণ্ডাৰ্ড হ'ব ৰাইট কিন্তু যিটো গভৰ্ণমেণ্টৰ CSAT পেপাৰ UPSCৰে কিমান 2011ৰ পৰা 2024লৈকে আছে সেই CSATখিনি মানুহে কৰিলে ইনাফ প্ৰেক্টিচ হৈ যাব আৰু তাত গম পাই যাব কোনকেইটা এৰিয়া যাব বেছি সোধে কোনকেইটা এৰিয়া যাব কম সোধে চ' যিহেতু এইটো কোৱালিফাইং সেই শকত কিতাপখন নপঢ়িলেও হৈ যায় কিন্তু মানুহৰ এইটো ভয় কিজানি মিছিং আউট ফমো এই ফমোটোতে মৰি যায় মানুহবিলাক চ' সেই ফমোটো যদি নকৰি যদি লজিকেলি ভাবে যে মই কিমান সময় দিম এই CSAT প্ৰিপেৰেশ্যনটোত বঢ়িয়াকৈ ওলাই যাব আৰু মই এনেকুৱা মানুহ পাইছোঁ যি 25 পাইছিলে আৰ্টছ বেকগ্ৰাউণ্ডৰ হয় আৰু চবতকৈ ডাঙৰ মিছা কথা যিটো আপুনি নিজকে কয় মানুহবিলাকে যে মইতো আৰ্টছ হয় আৰু জীৱনত কেতিয়াও মেথছ নালাগে সেই তাতে মৰি যায় মানুহবিলাক আৰু এতিয়া উপায় নাই এতিয়া 25 পাইছে এতিয়াতো নেক্সট 6 মাহৰ ভিতৰত ৰিজাল্ট কৰিব লাগিব সেই 25 পোৱা মানুহ গৈ পিনে 85-80 পাইছেগৈ পাছ কৰিছেগৈ আৰু মেথডটো হ'ল সেই শকত কিতাপখন নপঢ়িলে শকত কিতাপখন চ' একদম বেচিক এটা কুৱেশ্যন সোধোঁ হা জানিবা কোনোবাই এনেকুৱা মানুহে চাই আছে এনেকুৱা এছপাইৰেণ্ট যি ইমান ভালকৈ এতিয়াও এক্সপ্ল'ৰ কৰা নাই কি আছে কম্প'নেণ্টছবিলাক নাজানে CSATৰ চ' এবাৰ কৈ দিবা নেকি কি থাকে CSAT পেপাৰখনত CSAT পেপাৰখনত আমি ব্ৰডলি দুটা ভাগত ভাগ কৰিব পাৰোঁ এটা হ'ল মেথছ এণ্ড ৰিজনিং আৰু এটা পাৰ্ট হ'ল ইংলিছ কম্প্ৰিহেনশ্যন চ' দুটা পাৰ্ট তেনেকৈ ভাগ কৰি ল'বই লাগিব এইটো মেথছখিনি আমি সদায় আগত কৰিব লাগিব মেথছ নজনা মানুহ আগত কৰিব লাগিব এৰি দিব লাগিব কৰা মানে কি এৰি দিয়া মেথছ নজনা মানুহে কি কৰিবতো নোৱাৰিব এৰি দিয়া চ' এৰি দিলে ৰিজনিংখিনি আগত কৰিলে আৰু তাৰ ৰিজন আছে কিয় ৰিজনিং আৰু মেথছ আগত কৰিব লাগে কাৰণ কি যেতিয়া পিছফালে গৈ পিনে আমাৰ টাইম নোজোৰা হৈ যায় তেতিয়া ব্ৰেইনটো ব্লক হৈ যায় আৰু ব্ৰেইনটো ব্লক হৈ যোৱাৰ পিছত মেথছ আৰু ৰিজনিংটো চুলে একো মূৰত নোসোমায় চ' সেইকাৰণে এইটো বহুত চাইণ্টিফিক আৰু বহুত লজিকেল যে মেথছ আৰু ৰিজনিং মাথাটো ঠাণ্ডা হৈ থাকোঁতে কৰি ল'ব লাগে কিবা টাইম ডিভাইড কৰি লওঁ নেকি যে ফাৰ্ষ্ট 1 আৱাৰ আমি ভাগ কৰি ল'ব পাৰোঁ 1 আৱাৰ ভাগ কৰি ল'ব পাৰোঁ এতিয়া যিসকলৰ মেথছ ভাল তেওঁলোকে 1 আৱাৰ মেথছ এণ্ড ৰিজনিঙত দিলে আৰু তাৰপিছত 1 আৱাৰ কম্প্ৰিহেনশ্যনৰ কাৰণে ৰাখিলে এতিয়া যিবিলাকে যদি 1 আৱাৰ ভিতৰত কমপ্লিট নহয় মেথছ পাৰ্টটো এৰি দিব তেতিয়া কি লাগিব কৰিব এৰি দিব বাকীখিনি কাৰণ কম্প্ৰিহেনশ্যন নহ'লে 1 আৱাৰ নহ'বগৈ এতিয়া যিবিলাকে কম্প্ৰিহেনশ্যন 1 আৱাৰ আগত কৰি লয় যিটো মই প্ৰথমবাৰত কৰিছিলোঁ মই আচলতে ইংলিছ মিডিয়ামত পঢ়া ইংলিছত কেতিয়াও 80 তলত পোৱা নাই ইংলিছ কেইটাত মাৰ্কছ উঠাই লওঁ মই মেথছটোতো মই প্ৰেক্টিছো কৰা নাই এটা পেছেজ 3 বাৰ 4 বাৰ 5 বাৰ পঢ়িছোঁ যাতে একদম কাৰেক্ট এনচাৰ ওলাওক বুলি ইম'চনেল পাৰফেকশ্যন আৰু পাৰফেকশ্যন ইজ দি এনিমি অফ দ্য গুড এতিয়া মই এটা চিক্ৰেট কৈ দিওঁ হা এতিয়াতো তুমি কম্প্ৰিহেনশ্যনকেইটা পেছেজটো নপঢ়াকৈ ছল্ভ কৰি দিব পাৰা ন ইউ কেন ডিৰেক্টলি go to the questions and find the correct answer without even reading the passage সেইটো কেনেকৈ কেতিয়া কমাণ্ড কৰিলা কেতিয়া পাৰিলা তেনেকৈ কৰিব পৰা হ'লা সেইটো মই নিজে যেতিয়া মইতো 2022লৈকে UPSC দিছোঁ
ইনফেক্ট তাৰ আগত যেতিয়া মই পঢ়াব আৰম্ভ কৰিলোঁ 2016 পৰা তেতিয়া মই গোটেইকেইটা ছাবজেক্ট পঢ়াইছিলোঁ কম্পিটিশ্যন কেৰিয়াৰ যেতিয়া ষ্টাৰ্ট কৰিছিলোঁ তেতিয়া মানুহক পঢ়াওঁতে এতিয়া মানুহবিলাকক মইতোতো বুজি পাওঁ এটা কৰিবলৈ আৰু মানুহবিলাকক কেনেকৈ পঢ়াওঁ বুলি কওঁতে বহুত তাত কাম কৰা হ'ল মানে কৰোঁতে কোনো গম পালোঁ যে এইবিলাক গোটেই লজিকেল কম্প্ৰিহেনশ্যন হয় ইংলিছ কম্প্ৰিহেনশ্যন নহয় ইংলিছ কম্প্ৰিহেনশ্যন এডিএৰিত যিবিলাক কম্প্ৰিহেনশ্যন আহিছে সেইবিলাক ইংলিছ কম্প্ৰিহেনশ্যন তাত চিনানিম এণ্টনিম এইবোৰ বিচাৰিব দিয়ে ইয়াৰ মিনিংটো কি বুজাইছে এক্টিভ ভইচ পেছিভ ভইচ কিবা থাকিব পাৰে চ' চিভিল ছাৰ্ভিচ এক্সামত এতিয়া APSC কথা নকওঁ APSCটো সেই ইংলিছ কম্প্ৰিহেনশ্যনে আহে চ' সেইকাৰণে আমি UPSCৰ যিটো হয় যিখিনি কম্প্ৰিহেনশ্যন হয় সেইখিনি আমি লজিকেলি কৰিব পাৰোঁ ইনফেক্ট আমাৰ ষ্টুডেণ্টছবিলাকে কয় যে ছাৰ কেতিয়াবা পেছেজটো পঢ়িলেই খেলি মেলি লাগে পেছেজটো নকৰাকৈ সেইটো শুদ্ধ কৰিব পাৰে ৰাইট এইটো এটা মানে ডাঙৰ ডিস্কভাৰী আৰু দিছ ইজ লাইক গ্ৰাউণ্ড ব্ৰেকিং টাইপ হু থিংক ন চবেইতো সেইটো ইংলিছ কম্প্ৰিহেনশ্যন বুলিয়ে ভাবে এইটো ইংলিছ কম্প্ৰিহেনশ্যনে লজিকেল ৰিজনিঙে হয় ক'বলৈ গ'লে ৰাইট এণ্ড বাকী what advice would you give আমি এটা অলপমান ডিছকাশ্যন কৰিছিলোঁ এইটোৰ ওপৰত এণ্ড যিখিনি আমাৰ প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যনখিনি আছে সেইখিনি কৰি দিলে হৈ যাবনে যদি কোনোবাই তেনেকৈ সোধে ইজ দেট ইনাফ এইটোৰ ফাৰ্ষ্ট কুৱেশ্যন মোক সোধে যে এইখিনি ইনাফ হ'বনে এইখিনি ইনাফ মানে এইখিনি প্ৰায় 10 বাৰমান কৰিব লাগিব চ' মোৰ প্ৰশ্নৰ উল্টা হয় আপুনি কৰি শেষ কৰিব পাৰিবনে নোৱাৰে তেওঁলোকে শেষে কৰিব নোৱাৰে এইখিনি 10 times per paper কৰিব পেপাৰ কৰিব লাগিব তেতিয়াহে তেওঁ প্ৰথমটোতো কৰিব পাৰিব চি দেৰ থ্ৰী ষ্টেজেছ ফাৰ্ষ্ট ষ্টেজ এছপাইৰেণ্টলি কি হয় প্ৰশ্নটো দেখি পিনে ভয় খায় সেইটো কৰিবলৈ চেষ্টা কৰে হয়নে তাৰপিছত ছেকেণ্ড ষ্টেজত তেওঁলোকে কৰিব পৰা হৈ যায়গৈ থাৰ্ড ষ্টেজ মাষ্টাৰী ষ্টেজ যেতিয়া তেওঁলোকে সেইটোৰ ওপৰত কুৱেশ্যন বনাব পৰা হৈ যায়গৈ তো সেইটো ষ্টেজ পোৱালৈকে বহুতবাৰ ৰিপিটেটিভকৈ পঢ়িব লাগিব তেতিয়াহে তেওঁ তত্ত্বটো বুজি পাব আৰু তেনেকুৱা এটা কুৱেশ্যনো যদি ভালকৈ কৰে আৰু তেনেকুৱা 1000টা কুৱেশ্যন কৰিব পৰা কেপাচিটি আহি যায় চ' এইটো কেপাচিটি বিল্ডিং বহুত ইম্পৰ্টেণ্ট হয় মানে এনেই জাষ্ট চলভিং ইজ নট কেপাচিটি বিল্ডিং যোৰা ফুটা মাৰি আমি এটা ৰাস্তা বনাই দিলোঁ কিন্তু ৰাস্তা একচুৱেলি কেনেকৈ বনাব লাগে সেই মেথডটো যদি এবাৰ গম পাই যাওঁ আমি গোটেই বিশ্বতে ৰাস্তা বনাই দিব পাৰিম ইয়াতে আৰু এটা মানুহৰ এটা কমন ন'শ্যন আছে যে ছায়েন্স বেকগ্ৰাউণ্ড থকাবিলাকে এইটো পাৰিব বা তেওঁলোকৰ কাৰণে ইজি হয় যি হিউমেনিটিজ বেকগ্ৰাউণ্ডৰ পৰা আহিছে তেওঁলোকৰ কাৰণে এইটো ডিফিকাল্ট হয় ডু ইউ থিংক দেৰ ইজ এ কো ৰিলেশ্যন বিটুইন দিজ টু একদম কোৰিলেশ্যন আছে হিউমেনিটিজ বুলি ক'লে মেথছটো নেগলেক্ট কৰি দিয়ে আজি বা মেট্ৰিকৰ পিছত মেথছ নপঢ়োঁ আৰু তেওঁলোকে কিবা এক্সট্ৰা কৰিব লাগিব নেকি টু গেট এহেড অফ দ্য কম্পিটিশ্যন ইনফেক্ট ছায়েন্সৰ যে এডভান্টেজ আছে এইটো নহয় এতিয়া মই ছায়েন্স বেকগ্ৰাউণ্ডৰ আছিলোঁ ক্লাছ 12লৈকে তো মইতো মুখ ঠেকেচা খাইছোঁ মোৰ প্ৰব্লেমটো হৈছে মই প্ৰেক্টিছ কৰা নাছিলোঁ ইনাফ এতিয়া যদি ছায়েন্স বেকগ্ৰাউণ্ডৰ মই ইঞ্জিনিয়াৰ মানুহ ফেইল কৰা দেখিছোঁ CSATত মই এক্সপেক্ট কৰা নাছিলোঁ এইটো বস্তুটো এই CSATৰ কাৰণে যে আকৌ এবাৰ APSC দিব লাগিব তো দ্য কি লাইজ ইন প্ৰেক্টিছ মানে অভ্যাসে নৰ কৰ্ণপথে কৰে হৰ চ' সেইটো অভ্যাস কৰিব লাগিব তুমি এতিয়া এনেকুৱা কিবা ষ্টেপ লৈছা নেকি টু হেল্প দ'জ ষ্টুডেণ্টছ হু আৰ ষ্ট্ৰাগলিং উইথ CSATৰ কাৰণে আমাৰ এটা ৱেবিনাৰ আমি প্লেন কৰিছোঁ ৱেবিনাৰ ৱৰ্কশ্বপ এটা 3দিনীয়া ৱৰ্কশ্বপ এটা প্লেন কৰিছোঁ যাতে তেওঁলোকে এটলিষ্ট তেওঁলোকে ফ্ৰী অফ কষ্ট তেওঁলোকে আভাস এটা পায় আৰু তেওঁলোকে এইটো CSATটো যাতে অকণমান হ'লেও সহজ হৈ যায় 3 দিন লাইক বহুত কম হয় তথাপিও এটলিষ্ট এটা ষ্টেপ লোৱা হৈছে এইটো অনলাইন হ'ব নে অফলাইন আহিব লাগিব এইটো অনলাইন কৰিব আজিকালি অনলাইন সুবিধা হৈ গৈছে চ' অনলাইন কৰিব পাৰিব য'ৰ পৰা আছে তাৰ পৰা এটেণ্ড কৰিব পাৰিব আৰু এইটো 16, 17, 18th March of this month মানে কাইলৈ পৰা হ'ব আৰু অ'কে ৱাণ্ডাৰফুল আৰু যদি ৰাইজৰ সঁহাৰি থাকে আৰু তেওঁলোকে আৰু বিচাৰে তেতিয়া মেবি আমি আৰু আকৌ কণ্টিনিউ কৰিব পাৰিম আৰু বেছি কৰিব পাৰিম এইটো মাছ নিডেড কাৰণ কি মানুহবিলাকে এই পানীৰ তলৰ কাঁইটটো তেওঁলোকে আৱিষ্কাৰ প্ৰিলিমছৰ পিছতহে কৰে যে হাই CSATৰ কাৰণে মোৰ ৰৈ গ'ল যিটো ভয় কৰি আছিলে সেইটো ইজি হৈ গ'ল সেইটো ওলাই গ'ল আৰু CSATৰ কাৰণে ৰৈ গ'ল সেইটো কথা অ'কে দেন
Thank you very much for all the valuable information and tips. আৰু কিবা ক'বা? আৰু কি ক'ম, আজিলৈ ইমানে। আজিলৈ আমি ইমানে। শ্বৰ্ট ডিছকাশ্যনছবোৰ ৰাখোঁ আৰু তেনেকৈ আমি লগ পাই থাকিম আপোনালোকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি লওক আৰু এটা লাইক দি দিলে আমি ভাল পাম, নহয় জানো? আৰু Yes. কমেণ্ট কৰক যে আপোনালোকে ভাল পাইছে নে নাই পোৱা, জনাব আমাৰ আৰু যদি চিৰিজটো কেনেকুৱা বিচাৰিছে যে পাইছে। এইটো নালাগে, তেতিয়াহ'লে নালাগে বুলি কৈ দিয়ক। যদি আৰু ভাল যদি পাইছে ভাল তেতিয়াহ'লে পাইছে জনাব কমেণ্ট। আৰু আমি কণ্টিনিউ কৰিম আপোনালোকলৈ নতুন ধুনীয়া ইনফৰ্মেটিভ আৰু হেল্পফুল এণ্ড আনি থাকিম টপিকছ। আৰু কি টপিক লাগে সেইটো তলত কৈ দিলে আমাৰো সুবিধা টপিকৰ হৈ যায়, ছাজেশ্যন হ'লে আমি বহুত ভাল পাম। মোষ্ট ৱেলকাম। কাৰণ টপিকটো বিচাৰিবলৈ বহুত টেনশ্যন, হয়নে? কি টপিকত কথা পাতিম। চ' আপোনালোকে ইয়াত পাৰ্টিচিপেট কৰিব লাগিব। এইটো নহয় যে অকল আমি কৈ আছোঁ আপোনালোকে ইয়াত এতিয়া আপোনালোকে চোৱাৰ লগে লগে কমেণ্ট কৰিলে সেইটো আমি টপিক অফ ডিছকাশ্যন হিচাপে লৈ আহিম। আড্ডা ন আমাৰ। এইটো আড্ডা হয় আৰু এই আড্ডাবিলাকেই গোটেই ইতিহাস বদলাই দিছে। সেইটোৰ ওপৰত আমি কথা পাতিম পিছতকৈ কেতিয়াবা, কেনেকৈ আড্ডা গোটেই ৱৰ্ল্ডখন চেঞ্জ কৰি দিছে। আজিলৈ আহোঁ লেট নাইট উইথ আনশুমান এণ্ড মধুস্মিতাৰ পৰা আমি আজি বিদায় লৈছোঁ। আকৌ লগ পাম। Thank you everyone. Thank Signing you. off.